নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। এটা সপ্তাহত তিনিটাকে শক্তিশালী ভূমিকম্প অসম উত্তৰ পূৰ্বাঞ্চলত। যোৱা নিশাও মণিপুৰ ম্যানমাৰ সীমান্তত 4.8 প্ৰাবল্যৰ ভূমিকম্প। বাৰে বাৰে হোৱা ভূমিকম্পই দিছে নেকি সম্ভাৱ্য বৰ ভূমিকম্পৰ ইংগিত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। যোৱাকালি 12:55 বজাত যি ভূমিকম্প আহিছিলে, আপোনালোকৰ কোন কোন জিলাত ভূমিকম্পৰ জোকাৰণি দেখা দিছিলে তলৰ কমেণ্ট বক্সত সকলোৱে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু বিশেষজ্ঞসকলৰ মতে তেখেতসকলে কৈছে যে বাৰে বাৰে হোৱা ভূমিকম্পই দেখা দিছে নেকি বৰ ভূমিকম্পৰ ইংগিত। এইকেইদিন আপোনালোকে সকলোৱে গম পাইছে বাৰে বাৰে ভূমিকম্প হৈ আছে। ভূমিকম্পই যি দেখা দি আছে, বিশেষজ্ঞৰ মতে কৈছে যে বৰ ভূমিকম্পৰ ইংগিত হ'ব নেকি, বৰ ভূমিকম্প হ'ব নেকি আগন্তুক দিনত। তাকে লৈ বিশেষজ্ঞই চিন্তা চৰ্চা বৰ্তমান সময়ত কৰি আছে। সঘনাই ভূমিকম্পই জোকাৰিছে অসম তথা উত্তৰ পূৰ্বাঞ্চলক। এটা সপ্তাহত তিনিটাকে শক্তিশালী ভূমিকম্প অসম উত্তৰ পূৰ্বাঞ্চলত। যোৱা নিশাও মণিপুৰ ম্যানমাৰ সীমান্তত 4.8 প্ৰাবল্যৰ ভূমিকম্প। নিশা 12:55 বজাত অসম উত্তৰ পূৰ্বাঞ্চলত তীব্ৰ জোকাৰণি অনুভূত হৈছে। বুধবাৰে কাছাৰ মণিপুৰ সীমান্তত 4.3 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। 19 জানুৱাৰীতো মণিপুৰ ম্যানমাৰ সীমান্তত 4.5 প্ৰাবল্যৰ ভূমিকম্প। তিনিওটা ভূমিকম্পৰ অভিকেন্দ্ৰ আছিলে 200 কিলোমিটাৰ দূৰত্বৰ ভিতৰত। তিনিওটা ভূমিকম্পৰ জোকাৰণি প্ৰবল ৰূপত অনুভূত হয় অসমত। বাৰে বাৰে হোৱা ভূমিকম্পই দিছে নেকি সম্ভাৱ্য বৰ ভূমিকম্পৰ ইংগিত। যি বাৰে বাৰে ভূমিকম্প হৈ আছে, এইকেইদিন সঘনাই হৈ আছে, বিশেষজ্ঞই কৈছে যে বৰ ভূমিকম্পৰ ইংগিত দিছে নেকি, ডাঙৰ ভূমিকম্প হোৱা ইংগিত দিছে নেকি। বিশেষজ্ঞৰ মতে উত্তৰ পূব দেশৰ ভিতৰত অধিক ভূমিকম্প প্ৰৱণ বুলি কৈছে। সঘনাই হোৱা ভূমিকম্পই বিশেষজ্ঞৰ আশংকাক দিছে নেকি অধিক মাত্ৰা। সঘনাই ভূমিকম্পই জোকাৰিছে অসম তথা উত্তৰ পূৰ্বাঞ্চলক। আৰু আপোনালোকে সকলোৱে এটা কমেণ্ট কৰিব তলৰ কমেণ্ট বক্সত যে আপোনালোকৰ কোন কোন জিলাত এই ভূমিকম্পই দেখা দিছে। 2 নম্বৰ খবৰটি হৈছে প্ৰচণ্ড শীতে কঁপাব সমগ্ৰ ৰাজ্য। উত্তৰ পূবকে ধৰি অসমত বৰষুণৰ আগজাননী। আগন্তুক 24 ঘণ্টাত প্ৰান্তে প্ৰান্তে আহিব ধাৰাসাৰ বৰষুণ। বিজুলী ঢেৰেকনিৰ লগতে ঘন কুঁৱলীয়ে আৱৰি ৰাখিব ৰাজ্যৰ আকাশ। বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। 27 জানুৱাৰী পৰ্যন্ত উত্তৰ পূবকে ধৰি অসমত বৰষুণৰ আগজাননী। আগন্তুক 24 ঘণ্টাত প্ৰান্তে প্ৰান্তে আহিব ধাৰাসাৰ বৰষুণ। ঘন কুঁৱলীয়ে আৱৰি ৰাখিব ৰাজ্যৰ আকাশ। ৰাজ্যৰ বহুকেইখন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ য়েল্লো এলাৰ্ট। বিজুলী ঢেৰেকনিৰ লগতে মজলীয়া বৰষুণৰ প্ৰবল সম্ভাৱনা। বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী। সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ প্ৰভাৱ পৰিব ৰাজ্যত। 27 জানুৱাৰীলৈকে বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। আগন্তুক 5 দিনলৈ ফৰকাল দেখা নাযাব উত্তৰ পূৰ্বাঞ্চলৰ বতৰ। সলনি হৈছে বতৰ, প্ৰচণ্ড শীতে কঁপাব সমগ্ৰ ৰাজ্য। 3 নম্বৰ খবৰটি হৈছে বিজেপি চৰকাৰখনে গৰু বিক্ৰী কৰিব নোৱাৰা কৰিলে। থাইলেণ্ডৰ কোম্পানীক লৈ অখিল গগৈৰ হুংকাৰ। বিজেপি চৰকাৰখনে গৰু বিক্ৰী কৰিব নোৱাৰা কৰিলে। এহাল গৰু বিক্ৰী কৰি কোনোৱে মাক দেউতাকৰ চিকিৎসা কৰে। গাহৰি গৰু বিক্ৰী কৰাটো হৈছে অৰ্থনীতিৰ এক প্ৰধান সম্বল। থাইলেণ্ডৰ কোম্পানীক লৈ গৰজি উঠিল বিধায়ক অখিল গগৈ। এই সকলো সম্বল বিজেপি চৰকাৰে আমাৰ পৰা কাঢ়ি লৈ গ'ল। গাহৰিৰ ব্যৱসায় কৰি থাইলেণ্ডৰ কোম্পানীক ধনী কৰিবলৈ দিয়া নহ'ব বুলি অখিল গগৈয়ে হুংকাৰ জনাইছে। এইবাৰ বিজেপি চৰকাৰখনে গাহৰিৰ ওপৰত হাত দিছে। থলুৱা গাহৰি পালকক ক্ষতি কৰিব বিচাৰিছে এইখন চৰকাৰে। থাইলেণ্ডৰ পৰা গাহৰি আনি অসমত ব্যৱসায় নচলিব বুলি হুংকাৰ অখিল গগৈৰ। গাহৰি পালকৰ ওপৰত হাত দিয়া বিজেপিক পৰাস্ত কৰিবই লাগিব বুলি অখিল গগৈয়ে মন্তব্য কৰিছে। 2024 সকলোৱে সৰ্বশক্তি প্ৰয়োগ কৰি বিজেপিক হৰুৱাব লাগিব। বহিৰাগত কোম্পানীসমূহক বিজেপি চৰকাৰে সকলো বিক্ৰী কৰিছে, এইবুলি অখিল গগৈয়ে মন্তব্য কৰা দেখা গৈছে। 4 নম্বৰ খবৰটি হৈছে কলি যুগৰ কুকাণ্ডই ভুলুণ্ঠিত কৰিছে মানৱতাক। পত্নীৰ সৈতে ভয়ংকৰ কাণ্ড কৰি স্বামীয়ে কৰিলে এই কাম।
ঘটনা শুনিলে গাৰ নোম শিয়ৰি উঠিব আপোনাৰ। কি মানসিকতাৰে স্বামীয়ে পত্নীৰ সৈতে কৰিব পাৰে এই জঘন্য কাণ্ড। পাপী পত্নীৰ এবাৰো নকঁপিল হাত, পত্নীক টুকুৰা টুকুৰিকৈ কাটি প্ৰেছাৰ কুকাৰত সিজালে স্বামীয়ে। কলিযুগৰ কুকাণ্ডই ভুলুণ্ঠিত কৰিছে মানৱতাক। পত্নীক হত্যা কৰি পাপী স্বামীৰ বিশ্ব কঁপোৱা জঘন্য কাণ্ড। পত্নীৰ মৃতদেহ কাটি প্ৰেছাৰ কুকাৰত সিজালে স্বামীয়ে। কিমান নিষ্ঠুৰ হ'লে পত্নীৰ সৈতে এনে বিভৎস কাণ্ড কৰিব পাৰে স্বামীয়ে। হায়দৰাবাদত সংঘটিত হৈছে কেতিয়াও নুশুনা এই বিভৎস ঘটনা। গুৰু মূৰ্তি নামৰ ঘাতক স্বামীয়ে প্ৰেছাৰ কুকাৰত সিজালে পত্নীৰ মঙহ। ইতিমধ্যে ঘাতক স্বামী গুৰুমূৰ্তিক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 16 জানুৱাৰীৰ পৰা সন্ধান নাছিল গুৰুমূৰ্তিৰ পত্নী মাধৱীৰ। মাধৱীৰ পিতৃগৃহৰ অভিযোগৰ ভিত্তিত অভিযান চলাই হতবাক হয় আৰক্ষী। কুকাৰত পত্নীৰ মৃতদেহ সিজাই এটা হ্ৰদত দলিয়াই দিছিল গুৰুমূৰ্তিয়ে। ইফালে ঘাতক গুৰুমূৰ্তি সেনা বাহিনীৰ প্ৰাক্তন জোৱান বুলি জানিব পৰা গৈছে বৰ্তমান সময়লৈকে। বৰ্তমান তেওঁ DRDOত নিৰাপত্তাৰক্ষী হিচাপে কৰ্মৰত হৈ আছে। কিন্তু হত্যাৰ কাৰণ এতিয়াও স্বীকাৰ কৰা নাই ঘাতক গুৰুমূৰ্তিয়ে। মূলতঃ পত্নীক হত্যা কৰি ধৰা নপৰিবলৈকে কুকাৰত সিজাইছিল পত্নীৰ মঙহ। আৰু এই বাতৰি বৰ্তমান সকলো ছ'চিয়েল মিডিয়াত লগতে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো বৰ্তমান এই বাতৰি ভাইৰেল হৈ পৰিছে। 5 নম্বৰ খবৰটি হৈছে বিজেপিৰ প্ৰতি মোহভংগ হৈ কংগ্ৰেছলৈ আহিছে ৰাইজ। উজনিত পুনৰ কংগ্ৰেছৰ শক্তি বৃদ্ধি, শতাধিক লোকৰ কংগ্ৰেছত যোগদান। উজনিত পুনৰ শক্তি বৃদ্ধি হ'ল কংগ্ৰেছ দলৰ। পঞ্চায়ত নিৰ্বাচনৰ প্ৰাকক্ষণত কংগ্ৰেছৰ শক্তি বৃদ্ধি। বিজেপি অন্য দল সংগঠনৰ শতাধিক লোকৰ যোগদান কংগ্ৰেছত। সাংসদ গৌৰৱ গগৈৰ উপস্থিতিত যোগদান কাৰ্যসূচী। উজনিত কংগ্ৰেছত বৃহৎ যোগদান কাৰ্যসূচী। বিজেপিৰ প্ৰতি মোহভংগ হৈ কংগ্ৰেছলৈ আহিছে ৰাইজ। বিজেপি দলে শংকিত হৈ পিছুৱাইছে পঞ্চায়ত নিৰ্বাচন। সাম্প্ৰদায়িক ৰাজনীতি কৰি বিজেপিয়ে নিৰ্বাচনী বৈতৰণি পাৰ কৰে। যোগদান কাৰ্যসূচীত বিজেপি দলটোক তীব্ৰ সমালোচনা গৌৰৱ গগৈৰ। বোকাখাতত অনুষ্ঠিত কংগ্ৰেছৰ এই যোগদান কাৰ্যসূচী। কংগ্ৰেছত যোগদান বিধানসভা সমষ্টিটোৰ কেইবা শতাধিক লোকৰ। জয় বাপু, জয় ভীম, জয় সংবিধান শীৰ্ষক কংগ্ৰেছৰ এই কাৰ্যসূচী। উজনিত পুনৰ শক্তি বৃদ্ধি হ'ল কংগ্ৰেছ দলৰ। 6 নম্বৰ শেহতীয়া খবৰটি হৈছে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ। শীঘ্ৰেই লাভ কৰিব চাইকেল। ৰাজ্যৰ লাখ লাখ নৱম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে আহি গ'ল এটা ভাল খবৰ। শীঘ্ৰেই নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব চাইকেল। জিলাই জিলাই সাজু কৰা হৈছে হাজাৰ হাজাৰ চাইকেল। মুখ্যমন্ত্ৰী বিশেষ আঁচনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব বিনামূলীয়া চাইকেল। 2 এদিনতে প্ৰতিগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব চাইকেলসমূহ। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে ভিডিঅ'টো